হাই গাইজ এইটো মোৰ ফাৰ্ষ্ট ব্লগ হয় আৰু আজি আমি একচুৱেলি এটা বিয়ালৈ আহিছোঁ। বিয়াত মেকআপ কৰিবৰ কাৰণে আহিছোঁ। ব্ৰাইড অহা নাই, আমি ৰৈ আছোঁ। আৰু আপোনালোকে চাব পাৰে এই জাষ্ট ফুল চুলবিলাক আনি থোৱা আছে আৰু এনেকৈ এপাহ এপাহকৈ ফুল দিলে মানে কি হয় ক্লায়েণ্টৰ মূৰতো বহুত হেভি নিচিনা ফিল কৰে। এইটো আমি মানে কি কৰিছোঁ ফুলখিনি এটা এটা পাহি লৈ পেলাই ধুনীয়াকৈ এপাহ এপাহ কাষ্টমাইজ ফুল বনাই দিছোঁ যাতে মানে ক্লায়েণ্টৰো সুবিধা হয়। বাকী আপোনালোকে চাব পাৰে এয়া প্ৰিয়াক্ষী তাই ধুনীয়াকৈ ফুলখিনি এৰেঞ্জ কৰি আছে আৰু কাম চলি আছে। মই আপোনালোকক বাকীখিনি নেক্সট ব্লগটো দেখাই আছোঁ বাৰু ৰ'ব। আৰু এতিয়াতো ব্ৰাইড অহা নাই, মই আপোনালোকক শিকাম যে মানুহে ফুলটো কেনেকৈ ধৰক আমি ছিঙি পেলাই এপাহ ফুলকে ধুনীয়াকৈ কাষ্টমাইজ কৰি কি ধৰণে আমি এনেকুৱা ধৰণৰ ফুল বনাব পাৰোঁ। কাৰণ এনেকৈ এপাহ এপাহ ফুল যদি ধৰক 20 পাহ 25 পাহ মূৰত মাৰি থোৱা হয় বহুত হেভি ফিল হয় আৰু লাষ্ট মমেণ্টলৈকে মানে ক্লায়েণ্টৰ ধৰক মূৰ চুৰ বিষোৱাৰ চান্সেছ থাকে। ত' আমি এতিয়া আপোনালোকক শিকাম কিদৰে আপোনালোকে ফুলটো কাষ্টমাইজ কৰি পেলাই নিজৰ হিচাপত বনাই ল'ব পাৰে। বৰ ভাল পাব মই আজি অকণমান ব্লগিং শ্লগিং কৰিছোঁ বুলি গম পালে। এয়া চাওক ইপাহ ফুলৰ ওপৰত সিপাহ ফুল দি আমি এনেকুৱা ধৰণৰ এপাহ ফুল বনাই লওঁ। এনেকৈ আমি চব ফুল বনাই ল'ম আৰু ফাইনেল ৰিজাল্ট আপোনালোকক দেখাম। বাই বাই। এয়া ব্ৰাইডৰ খোপা ৰেডি হৈ গ'ল।